ভাৰতবৰ্ষ বিশ্বৰ ভিতৰত শ্ৰেষ্ঠ গণতান্ত্ৰিক দেশ। আমাৰ গণতন্ত্ৰটো মাডাৰ অফ ডেমক্ৰেচি বুলি কোৱা হয়, আৰু আমাৰ দেশৰ সকলোতকৈ ডাঙৰ উৎসৱটো হৈছে এই নিৰ্বাচনী উৎসৱ। 5 বছৰৰ মূৰে মূৰে এটা এই উৎসৱটো আহে, আৰু এই উৎসৱত ইয়াত কোনো জাতি জনগোষ্ঠী ধৰ্মৰ কথা নাই, সকলো জনসাধাৰণে এই উৎসৱত অংশগ্ৰহণ কৰে। আৰু বিটিআৰ অঞ্চলত আগৰ সময়বিলাকত এটা অশান্তিৰ পৰিৱেশ আছিলে, অগণতান্ত্ৰিক কিছুমান কাৰ্যকলাপবিলাক চলি আছিলে, ভাল পৰিৱেশ নাছিলে, ভয় ভীত মানুহবিলাকে ভয় ভয়কে ভোট দিব লগা হৈছিলে, নিৰ্বাচন প্ৰচাৰত ওলাবলৈ ভয় কৰিছিলে। কিন্তু আমাৰ চৰকাৰ অহাৰ পিছত আজি বিটিআৰ অঞ্চলত স্থায়ী শান্তি আহি গ'ল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ আশীৰ্বাদত, আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি বিটিআৰ অঞ্চলত স্থায়ী শান্তি আহি গ'ল, নিৰাপত্তা আহি গ'ল, আৰু সকলোৱে এটা মুকলি মন লৈ আজি ওলাই আহিব পাৰিছে, সকলো জাতি জনগোষ্ঠী সকলোৱে। গতিকে এই ডাঙৰ উৎসৱত আমি সকলো অংশগ্ৰহণ কৰিছোঁ, আৰু ইয়াৰ দ্বাৰাই আমাৰ যিটো সমন্বয়, আমাৰ যিটো মৰম স্নেহ বিশ্বাস সন্মান, এইটো ঘূৰাই আনিবলৈ চেষ্টা কৰিছোঁ। আৰু এইবেলি এই নিৰ্বাচনটো আমাৰ কাৰণে খুব ভাল নিৰ্বাচন, এইটো একপক্ষীয় নিৰ্বাচন, কাৰণ ইয়াত কোনো প্ৰতিদ্বন্দ্বী নাই। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 10 বছৰত যিখিনি কাম কৰিলে, তেখেতৰ ভাৰতবৰ্ষৰ সকলো নাগৰিকৰ মনটো জয় কৰিব পাৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ সকলো নাগৰিকৰ মনটো জয় কৰিব পাৰিছে। আৰু বিটিআৰ অঞ্চলত আমি UPPL BJP চৰকাৰ গঠন কৰাৰ পিছত আমাৰ বিটিআৰ অঞ্চলৰ সকলো জাতি জনগোষ্ঠী সকলো শ্ৰেণীৰ ৰাইজে এটা নিৰাপত্তা আৰু শান্তি অনুভৱ কৰিছে, এইকাৰণে চবে ওলাই আহিছে। আজি গাঁৱে গাঁৱে মিটিং, অঞ্চলে অঞ্চলে মিটিং, VCDC মিটিং, সকলোতো মেল মিটিং কৰি ৰাইজে চব ওলাই আহিছে। গতিকে আমি আজি অনুভৱ কৰিছোঁ যে ভাৰতবৰ্ষৰ অইন অঞ্চলৰ নিচিনা বিটিআৰ অঞ্চলো আজি এটা সুস্থ পৰিৱেশত আহি গ'ল। আমাৰ অঞ্চলো অইন অঞ্চলৰ নিচিনা এটা উন্নতিৰ দিশত আগবাঢ়িবলৈ এটা পৰিৱেশ এতিয়া গঢ়ি উঠিছে, আৰু ইয়াৰ কাৰণে এই নিৰ্বাচনত বহুতখিনি মেল মিটিং সভা সমিতি হৈ আছে, আৰু য'ত য'ত আমাৰ মেল মিটিং সভা সমিতি হৈ আছে, হাজাৰ হাজাৰ ৰাইজ ওলাই আহিছে। চাওক, হাগ্ৰামা মহিলাৰী ডাঙৰীয়াৰ এইটো স্বভাৱ হয় যে তেখেতে নোহোৱা কথাবিলাকো কয়, ভুৱা কথাবিলাক কয়, মিছা কথাবিলাক কয়। কিন্তু আমিতো আৰু মিছা কথা কৈ ৰাজনীতি কৰিবলৈ অহা নাই। দৰং ওদালগুৰি সমষ্টিত 2.5 লাখৰ পৰা 3 লাখ মাৰ্জিনত আমাৰ কেণ্ডিডেট জিকিবলৈ গৈ আছে। 4 লাখ মাৰ্জিনত জিকাটো আচৰিত কথা নহয়, কাৰণ মই তাতে 3 দিন ঘূৰি যিটো দেখিলোঁ, বহুতখিনি ভোট আমাৰ বাঢ়ি গৈছে। এটা এটা সমষ্টিত BTC সমষ্টিতে 10,000-15,000লৈকে ভোট বাঢ়ি গৈছে। গতিকে তাত 4 লাখ মাৰ্জিন পোৱাটোও ডাঙৰ কথা নহয়। কোকৰাঝাৰ লোকসভা সমষ্টিত এতিয়া বড়ো অৱনা বড়োৰ পৰিৱেশ নাই, বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় আহিছে। আজি NDAৰ এটা আমব্ৰেলাত আমি যিসকলে কাম কৰি আছোঁ, ইয়াত সকলো জাতি ধৰ্ম, জাতীয় সংগঠন, সামাজিক সংগঠন চবেই ওলাই আহিছে। গতিকে কোকৰাঝাৰতো আমাৰ কেণ্ডিডেট 3 লাখৰ পৰা 4 লাখ মাৰ্জিনত জিকাটো ডাঙৰ কথা নহয়। গতিকে এই নিৰ্বাচনত ইয়াত কোনো প্ৰতিদ্বন্দ্বিতা নাই, দূৰ দূৰলৈকে কোনো প্ৰতিদ্বন্দ্বিতা নাই। আৰু মই আজি এটা কথা কৈ থওঁ, এই নিৰ্বাচনৰ পিছত নাঙলৰ ছবিত ইলেকশ্যন খেলিবলৈ অনাগত দিনত কোনো মানুহ আগবাঢ়ি নাহিব, এইটো আপোনালোকে চাই থাকিব। মই শুভেচ্ছা জনাইছোঁ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াক, পাৰিলেতো 14টা সমষ্টিটো দি দিব লাগে, কাৰণ এইবাৰে লাষ্ট ইলেকশ্যন, ইয়াৰ পিছত আৰু নাঙলৰ ছবিত কোনো ইলেকশ্যন খেলিবলৈ নাহে। গতিকে 14টাটো কেণ্ডিডেট দি দিব লাগিছিলে, আৰু কিবা সহায় কৰিব লাগে যদি আমিও কৰি দিম, নহয় যদি আৰু এইখিনিত নহয় আমাৰ আন এজনে দিয়াৰ নিচিনা গোটেই নৰ্থ ইষ্টৰ 27টা ছিটত কেণ্ডিডেট দিব পাৰে। কেণ্ডিডেট ইয়াত কি মানা আছে? আজিৰ ভোটটো ট্ৰাইবেল ভোট বুলি একো ভোট মানে মানুহে চিন্তা নকৰে। ইয়াত ট্ৰাইবেল অনা অ ট্ৰাইবেল চবে মিলি গৈছে, সকলো মিলি পেলাই আজি কাম কৰি আছোঁ। আৰু আজিৰ সময়ত এনেকুৱা বিভাজন কৰিবলৈ যদি হাগ্ৰামা মহিলাৰী আহিছে, ইয়াৰ প্ৰত্যুত্তৰটো নিৰ্বাচনত পাব। এতিয়াৰ সময়ত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মানুহে চিনি পায়, অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক চিনি পায়। BTRত আজি UPPL BJPৰ চৰকাৰ আছে, আৰু এই চৰকাৰখনে ভাল কাম কৰি আছে। ইয়াত আৰু ট্ৰাইবেল অনা ট্ৰাইবেল উমুক তুমুক বুলি কথা পাতি নতুন সমীকৰণ দিয়াৰ ইয়াতে কোনো পৰিৱেশে নাই। তেখেতে কৈ এনে কৈ পেলাই নিজে সন্তুষ্ট ল'ব পাৰে, ইয়াৰ বাহিৰে একো নাই।